বহু দূৰ ৰাম বিলাসীয়া নাম বায়া দহিনা সব মহিনা এই চহৰৰ আলি মুৰলি চাচলে কুটি কুটি শিল গুটি টুপি টুপি দেহাৰ ঘামে কোনেও নপঢ়া বুৰন্দি লিখে তেল চিকটি লগা কঁকালৰ খুচনি হেজাৰ সপোন ভাহে ৰাম বিলাসীয়া নাম যাৰ নাই যহ নাই ৰিক্সা চলাওঁ সৌ দোকানৰ বাৰান্দাতে নিশাতি কটাওঁ এক মুঠি মুড়ি আৰু এগিলাচ চাহেৰে ৰাতিটো পুৱাই এক মুঠি ভাত আৰু এবাতি তাৰিৰে মোৰ জীৱন হেৰাই বাবু আহা মোৰ গাড়ীতে বহা চানমাৰি ৰিহা বাৰী যাহা খুচি লৈ যাম মজবুত গাড়ী ৰাম বিলাসীয়া নাম ঝিমি ঝিমি ঝিম বৃষ্টিত ৰিক্সা চলাওঁ মই ভিজি ভিজি টন টন কৰে মোৰ দুভৰিৰ হীৰা পেডেলকে মাৰি যাওঁ নাই কোনো বেথা বাবু নাই কোনো বেথা বাবু বাবুজি শুনা প্যারি সজনী লক্ষ্মী সজনী চিঠি ভেজিছে কান্দি এই ফগুয়া মে দেশ যায়েগা মংতা নাহি সোনা চান্দি ও বাবু চপরা বহু দূর